এটা খাবে না পাই, ওরে আহিলে নলে আর ভবন আছে প্ৰাৰ্থনা কৰিছোঁ বাইদেউ যদি সোনকালে ভাল হয় আমাৰ বিৰুবলা বাইদেউ। আমি আজি বিপুলদাৰ লগত বিৰুবলা ৰাভা বাইদেউৰ ঘৰত যাই আছোঁ, আপোনালোকক বিষয়ে আছোঁ। আমাৰ আমি বাইদেউৰ ঘৰ চিনি নাপাওঁ, সুধি সুধি যাই আছোঁ। নতুন বছৰ হ'ব চাই থাকিল দেই, ভালকে বনাবি দেই। আমি আহি পালোঁ বিৰুবলা ৰাভা বাইদেউৰ ঘৰত। এতিয়া আপোনালোকক দেখুৱাই আছোঁ বিৰুবলা ৰাভাৰ ঘৰ কেনেকৈ আছে, কি কৰি আছে আমি আপোনালোকক দেখুৱাই দিব খুজিছোঁ। আপোনালোকে চাই থাকিব চেনেল। মই আপোনালোকক দেখুৱাই আছোঁ আমাৰ বিৰুবলা ৰাভা বাইদেউৱে বঁটা পোৱা পুৰস্কাৰবিলাক আপোনালোকে দেখি আছে। বহুতকেইটা পুৰস্কাৰ, বহুতকেইটা বঁটা পোৱা আলমাৰি ধুনীয়াকৈ সজাই দিছে বাইদেউৱে। আমি এটা এটাকৈ নবচালেও অলপ অলপকৈ আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব। ডাঙৰ ডাঙৰ শৰাই, ডাঙৰ ডাঙৰ পুখুৰী, বাইদেউৱে থিয়েটাৰ আছিলে, থিয়েটাৰৰ পৰা একদম কিবা আহিছে মোক খবৰটো ল'বৰ কাৰণে এইখিনি থিয়েটাৰ শেষ হোৱাৰ পিছত এইখিনি খবৰ ল'ব আহিছে। কাৰণ একবাৰ হ'লে যাব, এইটো কমি যাব, কিন্তু অকণমান খাবই নাপায়, ওলাই আহিলে নলে আৰু মাৰটো খাবই খুব দুখৰ কথা। আমাৰ সন্মানীয় আমাৰ হিয়াৰাম উঠো, আমাৰ বাইদেউ এতিয়া অকণমান অসুস্থ। 22 তাৰিখে তেখেতে GMCত আছিল নেকি, GMCত হেৰি হৈছিলে, ভৰ্তি হৈছিলে। বাইদেউ অলপ এতিয়া ঘৰত আহিছে, অলপ ভাল পাইছে। ভগৱান ওচৰত প্ৰাৰ্থনা কৰিছোঁ বাইদেউ যদি সোনকালে ভাল হয়, আমাৰ বিৰুবলা বাইদেউ, আমাৰ গৌৰৱ, তেখেতে সোনকালে মোক সুস্থ হোৱাটো কামনা কৰিছোঁ। আৰু মই থিয়েটাৰ মাজেৰে যোৱাকালি গম পাইছোঁ ৰাতি যে বাইদেউ ৰিলিজ দিছে, আজি ততে ততে মই গুচি আহিছোঁ। আৰু আপোনালোকে আহক, বাইদেউক এষাৰ মাত দিয়ক, আপোনালোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক বাইদেউ সোনকালে আৰোগ্য হওক, এইখিনি ক'বলগীয়া। শেষত মই আপোনালোকক দেখুৱাই আছোঁ আমাৰ বিৰুবলা ৰাভাৰ ঘৰ চাৰিওফালে কি কি আছে, কি কি নাই। তো ধন্যবাদ জনাইছোঁ মই এনমাজা চেনেল চাই থকাৰ কাৰণে সকলোকে। তো শেষত নৱবৰ্ষৰ শুভেচ্ছা জনাই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু থেংক ইউ।